নমস্কার আপোনালোকে চাই আছে এঞ্জেলছ ডায়েরী। তো এঞ্জেলছ ডায়েরীৰ আন এটি ভিডিঅ'লৈ আজি পুনৰবাৰ স্বাগতম জনাইছো। তো আশা কৰিম আপোনালোকে ভিডিঅ'টি চাই ভাল পাব। তো বহলক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰো। আৰু আজি আমাৰ এঞ্জেলৰ কাৰণে এটা ডাঙৰ সারপ্রাইজ আছে। মানে কেইদিনমান আগতে আমাৰ এঞ্জেলৰ দেউতাকে এখন স্কুটি অনলাইন অৰ্ডাৰ কৰিছিল। তো আজি আহি পোৱাৰ কথা ফোন আহিছে। তো তাইক কলো বোলে আজি তোমাৰ কাৰণে এটা সারপ্রাইজ আছে। তো সারপ্রাইজ বুলি কোৱাৰ লগে লগে তাইক এতিয়া লাগে ডিং ডিং আহি আছে। লাগব নালাগে তোমাক? লাগব না। কি আনবা যাবা? আর স্কুটি নহয় দিয়া। আই জেল তোমার গাড়ি গত স্কুটি নহয় বলে লুকুন লেট্রিন নে বলে এঞ্জেলৰ দেউতাকে বস্তুটো আনিয়ে কৈছে যে সেইটো লেট্ৰিন স্কুটি নহয়। তো যিয়ে নহওক স্কুটিয়ে হওক বা লেট্ৰিনে হওক গোটেইকেইজনে মানে আনবক্সিং কৰাত লাগি গৈছে। আৰু আমাৰ এঞ্জেলে একদম মনোযোগ দি চাই আছে মানে কেনেকৈ কি কৰে। আৰু আইতাকে জকাই আছে যে এইখন স্কুটি নহয় লেট্ৰিন। তাইৰ খং উঠি গৈছে মানে তাইৰ মতে এইখন স্কুটিয়ে হ'ব লাগে। সকলোৰে জানিবৰ মন যে বক্সটোৰ ভিতৰত কি আছে মানে সোনকালে সোনকালে আনবক্সিং হোৱা নাই। তো অংকুৰো যাই লাগি দিলে আনবক্সিং কৰাত মানে সোনকালে বস্তুটো চাব লাগে। আৰু এঞ্জেলকটো ক'বই নালাগে তাই একদম পুৰা এক্সাইটেড হৈ আছে। যদি এইখন স্কুটি নহয় বোলে লেট্ৰিন ওলাই নহয় তেতিয়াহ'লেতো তাইক ৰখাৱাই টান হ'ব। স্কুটি দেখোন লেট্ৰিন নহয় দেখোন স্কুটি। আৰু এইপিনে স্কুটিখনৰ এটুকুৰা এটুকুৰাকে ওলাই আছে। তো এইবিলাক জইন কৰিব লাগিব, জৰা দিব লাগিব। স্কুটি হয় না, তোমাক এনে কৈছিল লেট্ৰিন বুলি। আৰু এইটো হৈছে বেটেৰী। আৰু এইপিনে জইন লগাব চেষ্টা কৰি আছে। এঞ্জেলে আজি স্কুটিখনকে চলাই ৰাখিব নেকি? কি হ'ল, ষ্টাৰ্ট কৰিব পৰা নাই?
Oh, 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 What? We need to dang our scooty. Yes, a lot of boy. Happy to. Hey, Baba, Baba, Baba. Dang our license. Dang our license to me. License is not an আজি আমাৰ এঞ্জেলে দিনটো স্কুটিখনকে চলাই থাকিলে তো আজিৰ ভিডিওটো ইয়াতে এৰিছো যদি চাই ভাল পালে লাইক কমেন্ট শেয়ার কৰিব আৰু আমাৰ চেনেলটোৰ ভিডিওবোৰ চাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিব আৰু স্কুটিখন ভাল লাগিলে এটা লাইক কৰি দিব